কটানিমগুৰি থানার মই এগৰাকী কাৰ্যৰ সুযোগ হয় স্পট কোটাত যিহেতু নিযুক্তি লাভ কৰিছোঁ সেইটো সময়তে মোৰ এক্সিডেণ্ট হৈ গ'ল এক্সিডেণ্টত মই মোৰ ইণ্টাৰনেল ব্লিডিং হ'ল মই আপোনাক গাহৰি পালনৰ সৈতে জড়িত আছিলোঁ মোৰ আত্মবিশ্বাসেই মোৰ আজি সফলতাৰ মূল মন্ত্ৰ নমস্কাৰ মোৰ চেং অসম পৰিয়াল সকলোকে মই স্বাগতম জনাইছোঁ মোৰ আজি এটা অলপ ব্যক্তিগত ভিডিঅ'লৈ আৰু সাধাৰণতে মই এনেকুৱা বিষয়ে ভিডিঅ' আগনবহোঁ আপোনালোকে কিন্তু আজি আমি আমাৰ অঞ্চলৰ বা নেমুগুৰি থানাৰ অন্তৰ্গত সমূহ 57খন VDB আমাৰ সমিতি আছে প্ৰতিখন গাঁৱৰে আৰু প্ৰতিখন গাঁৱৰ পৰা আমাৰ VDBৰ যিবোৰ আৰক্ষী বৰ্তমান মুকল হৈছে তেওঁৰ SI পদৰ বাবে আৰু বিভিন্ন আৰক্ষী পদৰ বাবে তেওঁলোক কিছুমান যিসকল আমাৰ যুৱক যুৱতী আছে তেওঁলোকক সম্বৰ্ধনা জনোৱা হ'ল আৰু সমূহ আমাৰ ভিডিঅ' আগবঢ়াইছোঁ গতিকে ভাল লাগিব নিশ্চয় কমেণ্ট দিয়ে বকটা নেমুগুৰি থানাৰ আণ্ডাৰ সদ্য নিযুক্তিপ্ৰাপ্ত অসম আৰক্ষীত কনিষ্টেবল পদ UBAB আৰু চাব ইন্সপেক্টৰ UBAB-ত নিযুক্তি পোৱাসকলক আজি আমাৰ সমাজৰ আগত চিনাকি কৰি দিয়াৰ এটা অনুষ্ঠান ৰখা হৈছিলে ইয়াত তেওঁলোক আহিলে তেওঁলোকক সমাজৰ আগত এখন গামোচা প্ৰদান কৰি চিনাকি কৰাই দিয়া হ'ল আৰু লগতে সম্বৰ্ধনাও জনোৱা হ'ল আৰু ইয়াত মোৰ ৰাইজৰ উপস্থিতি আমাৰ যি অনুষ্ঠান আমাৰ সম্পূৰ্ণৰূপে সফল হৈছিল নমস্কাৰ মোৰ নাম সুমিল আছিল মই আজি অসম আৰক্ষীৰ কামাণ্ডো AB পদত নিযুক্তি লাভ কৰিছোঁ বহুতেই ভাল লাগিছে মই এগৰাকী কাৰ্যৰ থলুৱৈ হয় মই স্পট কোটাত যিহেতু নিযুক্তি লাভ কৰিছোঁ সেয়েহে বহুত ভাল লাগিছে এই কষ্টত মই আৰু মোৰ মা দেউতা আৰু মোৰ কাৰতে যোনজন গুৰু কমল চেতিয়া ছাৰক ধন্যবাদ জনাইছোঁ তেওঁ বহুত কষ্ট সাহস দিয়াৰ বাবে আজি মই এই থানত উপকৃত হৈছোঁ সেয়েহে বহুত বহুত ধন্যবাদ মা দেউতা আৰু মোৰ গুৰু কমল চেতিয়া ছাৰলৈ আৰু মোৰ ফেমিলি সকলোৱে বহুত প্ৰেৰণা আৰু সাহস দিয়াৰ বাবে আজি মই এই থানত উপকৃত হৈছোঁ নমস্কাৰ মোৰ নাম শ্ৰী মনোৰঞ্জন বুঢ়াগোহাঁই মই বকতা বাম গোহাঁই গাঁৱৰ নিবাসী মই এবাৰ অসম আৰক্ষীৰ উপ পৰিদৰ্শক পদত নিযুক্তি লাভ কৰিছোঁ আমব্ৰাঞ্চ SI হৈ আৰু এই নিযুক্তিপ্ৰাপ্তৰ অন্তত এই সফলতাৰ অন্তত অশেষ ত্যাগ আৰু কষ্ট সোমাই আছে আৰু সেই ত্যাগ আৰু কষ্টখিনি কথা যদি মই কওঁ সেয়া বহুত বহলাই কোৱা হ'ব খুব কমকৈ কওঁ প্ৰচুৰ আত্মবিশ্বাস আৰু একাগ্ৰতাৰে যদি মানুহে এটা কামতে ফ'কাছ কৰে তেনেহ'লে তেওঁ নিশ্চয় সফল হ'ব পাৰে আৰু মই এজন আত্মবিশ্বাসী মানুহ হয় সৰুৰে পৰাই মই সামাজিকভাৱে মই বহুতো কামত মই ওতঃপ্ৰোতভাৱে জড়িত হৈ আছোঁ আৰু সেয়ে মোৰ এই আত্মবিশ্বাসেই মোৰ আজি সফলতাৰ মূল মন্ত্ৰ হয় ধন্যবাদ হয় মই 2017 চনতে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা MA ডিগ্ৰী লাভ কৰিলোঁ তাৰপিছত মই বিভিন্ন কামত মই নিজকে আত্মনিয়োগ কৰিলোঁ মই শিৱসাগৰত চহৰৰ মাজমজিয়াত এটা কোচিং চেণ্টাৰত ওতঃপ্ৰোতভাৱে মই জড়িত আছিলোঁ কিন্তু আপোনাৰ ক'ভিড মহামাৰীৰ কাৰণে আমাৰ কোচিং চেণ্টাৰটো বন্ধ হ'ল তাৰপিছতে মই আপোনাক গাহৰি পালনৰ সৈতে জড়িত আছিলোঁ মই কমাৰ্চিয়েল ভিত্তিত এখন ফাৰ্ম খুলিছিলোঁ আৰু তাৰ লগতে মই গাহৰি মাংস কটা বেচা কামতো মই জড়িত হৈছিলোঁ আৰু তাৰ সমান্তৰালভাৱে মই মোৰ ঘৰত খেতি বাতিৰ পৰা আৰম্ভ কৰি এখন গাঁৱৰ ঘৰত যিমানখিনি কাম কৰিব লাগে সেই গোটেইখিনি কাম মই একচুৱেলি কৰিছিলোঁ আৰু তাৰ সমান্তৰালভাৱে মই অসম লোকসেৱা আয়োগৰ পৰীক্ষাৰ কাৰণেও নিজকে মানে প্ৰস্তুতি চলাই আছিলোঁ আৰু মই এবাৰ অসম লোকসেৱা আয়োগৰ পৰীক্ষাত বহিছোঁ কিন্তু মই প্ৰিলিমছ ক্লিয়াৰ কৰিব নোৱাৰিলোঁ তাৰপিছতে মই সৰুৰে পৰা মোৰ যিহেতু অসম পুলিচৰ এজন বিষয়া হোৱাৰ সপোন হয় সেয়ে মই এই যেতিয়া অসম আৰক্ষীৰ পদৰ মৰকল হ'ল যে যেতিয়া আপোনাৰ মানে বিজ্ঞাপন প্ৰকাশ পালে সেইদিন ধৰি পিনাই মই অসম আৰক্ষীৰ উপ পৰিদৰ্শক হিচাপে বা এই উপ পৰিদৰ্শকৰ যি তিনিটা পৰীক্ষা হয় আপোনাৰ ধৰক লিখিত পৰীক্ষা ফিজিকেল টেষ্ট ভাইভা তাৰ কাৰণে মই নিজক 100% ফ'কাছ কৰিছিলোঁ আৰু মই বিভিন্ন সামাজিক অনুষ্ঠান বা ঘৰৰ বিয়া সভা এই পৰীক্ষাটোৰ কাৰণে মই ত্যাগ কৰিছিলোঁ আৰু অৱশেষত মোৰ সেই সমস্ত ত্যাগ কষ্ট আৰু নিজৰ
উদ্যম দুখাইৰ বাবে আজি এজন অসম আৰক্ষীৰ উপপৰীক্ষক হিচাপে নিযুক্তি গ্ৰহণ কৰিলোঁ। ধন্যবাদ। নমস্কাৰ, মোৰ নাম শ্ৰী ৰাহুল বৰুৱা। মই এবাৰ অসম আৰক্ষীৰ ইউ বি এছ আই হিচাপে ছিলেক্ট হৈছোঁ। মোৰ গ্ৰেজুৱেশ্যন 2021 চনতে কমপ্লিট হৈছিলে। তাৰপিছত মই এম এছ চিৰ কাৰণে তেজপুৰ ইউনিভাৰ্চিটিত ছিট পাইছিলোঁ আৰু অনলাইন ক্লাছো কৰিলোঁ কেইদিনমান। সেইটো সময়তে মোৰ এক্সিডেণ্ট এটা হৈ গ'ল। এক্সিডেণ্টত মোৰ ইণ্টাৰনেল ব্লিডিং হ'ল। চিন্তা কৰিব পৰা ক্ষমতাটো একেবাৰে নাইকিয়া হৈ থাকিলে। যিহেতু মই মেথমেটিক্সৰ ষ্টুডেণ্ট আছিলোঁ, গতিকে ডক্টৰে ব্ৰেইনত ইমান প্ৰেছাৰ নিদিব ক'লে, তো ওৱান ইয়েৰ মান ৰেষ্ট কৰিব দিলে। আৰু সেইটো সময়তে আপোনাৰ অসম পুলিচৰ বিজ্ঞাপনটো আহিলে। তো মই তাৰ কাৰণে এক ধ্যান হৈ মানে প্ৰস্তুতি চলাইছিলোঁ। আৰু ফিজিকেলিও মই বহুত মানে এই ভৰিটোত বহুত বহুত বেয়া কণ্ডিশ্যন হৈছিলে। ভৰিটো 100 মিটাৰ ৰেচো কৰিব পৰা নাছিলোঁ। তো ফিজিকেলিও মই মানে বহুত কষ্ট কৰিব লগা হ'ল। ফাইনেলি মই কমাণ্ডতো ছিলেক্ট হৈ গৈছিলোঁ আৰু আজি এনেকৈ অসম পুলিচৰ ইউ বি পদত, যিহেতু মই প্ৰিফাৰেঞ্চ দি থৈছিলোঁ, গতিকে ইউ বিতে ছিলেক্ট হৈ গ'ল ইউ বি এছ আই হিচাপে।